আজি দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে আৰু ইয়াৰে ভিতৰত প্ৰথমটো খবৰ হৈছে অৰুণোদয় আঁচনিক লৈ। ইতিমধ্যে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অৰুণোদয় আঁচনিক লৈ এটা ডাঙৰ ঘোষণা কৰিছে যে এতিয়াৰে পৰা ৰন্ধন গেছ ক্ৰয় কৰাৰ বাবে অতিৰিক্ত 200 টকাকৈ দিয়া হ'ব অৰুণোদয় আঁচনিত আৰু ইয়াকে লৈ মুঠ 1450 টকা হ'ব অৰুণোদয় আঁচনিৰ ধন। এই ঘোষণা কৰিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু অহা 10 ছেপ্টেম্বৰৰ পৰা 7 লাখ মহিলাই নতুনকৈ পাব অৰুণোদয় আঁচনিৰ ধন। এই বছৰত 27 লাখলৈ বৃদ্ধি হ'ব অৰুণোদয় লাভ কৰা মহিলাৰ সংখ্যা আৰু অহা বছৰলৈ 35 লাখলৈ বৃদ্ধি হ'ব অৰুণোদয় লাভ কৰা মহিলাৰ সংখ্যা। দ্বিতীয়টো খবৰ হৈছে অসমৰ চাকৰিয়ালসকলৰ বাবে, প্ৰতিজন চৰকাৰী চাকৰিয়ালৰ বাবে এটা জৰুৰী খবৰ কাৰণ কেবিনেটত গ্ৰহণ কৰা হৈছে গুৰুত্বপূৰ্ণ সিদ্ধান্ত আৰু এতিয়াৰে পৰা সুগমৰ পৰা দুৰ্গম নামৰ আঁচনি গ্ৰহণৰ সিদ্ধান্ত লৈছে অসম চৰকাৰে আৰু এই আঁচনিৰ জৰিয়তে সকলো চাকৰিয়ালে দুৰ্গম অঞ্চলত কৰিব লাগিব চাকৰি। 30ৰ পৰা 35 বছৰ কাৰ্যকালৰ 3-5 বছৰ চাকৰি কৰিব লাগিব দুৰ্গম অঞ্চলত অসমৰ চাকৰিয়ালসকলে আৰু শীঘ্ৰেই কাৰ্যকৰীকৰণৰ বাবে ব্যৱস্থা লোৱা হ'ব অসম চৰকাৰৰ তৰফৰ পৰা। পৰৱৰ্তী খবৰটো হৈছে অসমীয়া বিজ্ঞানীৰ সফলতাত উৎফুল্লিত হৈছে ৰাজ্যবাসী কাৰণ আজি চন্দ্ৰয়ান-3 উৎক্ষেপণ কৰা হ'ব বিয়লি ভাগত আৰু এই চন্দ্ৰয়ান অভিযানৰ লগত অসমৰ এগৰাকী বিজ্ঞানী জড়িত হৈ আছে। মহাকাশ বিজ্ঞানৰ UR Rao ছেটেলাইট চেণ্টাৰত বিজ্ঞানী হিচাপে কৰ্মৰত অসমৰ এগৰাকী বিজ্ঞানী চয়ন দত্ত। তেজপুৰ বিশ্ববিদ্যালয়ৰ ইলেক্ট্ৰনিক্স যোগাযোগ অভিযান্ত্ৰিকৰ প্ৰাক্তন ছাত্ৰ আছিল চয়ন দত্ত আৰু চয়ন দত্তৰ সাফল্যত উৎফুল্লিত হৈছে তেজপুৰ বিশ্ববিদ্যালয় পৰিয়াল। অনবোৰ্ড কমাণ্ড টেলিমেট্ৰি ডাটা হেণ্ডলিং এণ্ড ষ্ট'ৰেজ ছিষ্টেমৰ দায়িত্বত থাকিব চয়ন দত্ত আৰু লেণ্ডাৰ্ছ চন্দ্ৰয়ান-3ৰ উপপ্ৰকল্পৰ সঞ্চালকৰো গুৰু দায়িত্বত থাকিব চয়ন দত্ত। 14 জুলাই অৰ্থাৎ আজি উৎক্ষেপণ কৰিব চন্দ্ৰয়ান-3 আৰু চন্দ্ৰয়ান-3 উৎক্ষেপণ নিয়ন্ত্ৰণৰ দায়িত্বত থাকিব অসম সন্তান চয়ন দত্ত। পৰৱৰ্তী খবৰটো হৈছে বানবিধ্বস্ত অসমলৈ কেন্দ্ৰ চৰকাৰৰ তৰফৰ পৰা 340.40 কোটি টকা মুকলি। নেৰানেপেৰা বৰষুণত উত্তৰ তথা উত্তৰ পূব ভাৰতকে ধৰি দেশৰ বিভিন্ন প্ৰান্ত বিপৰ্যস্ত হৈ পৰিছে আৰু সেয়েহে কোনো সময় ব্যয় নকৰাকৈ কেন্দ্ৰীয় চৰকাৰে আজি ক্ষতিগ্ৰস্ত ৰাজ্যসমূহৰ বাবে ৰাজ্যিক দুৰ্যোগ প্ৰশমন পুঁজি অধীনত সৰ্বমুঠ 7,532 কোটি টকা মোকলাই দিয়ে। ইয়াৰে ভিতৰত শেহতীয়াকৈ বানবিধ্বস্ত অসমলৈ 340.40 কোটি টকা মোকলাই দিয়া হৈছে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা আৰু কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ পৰামৰ্শমৰ্মে কেন্দ্ৰীয় বিত্ত মন্ত্ৰালয়ে আজি এই বুজন পৰিমাণৰ ধনৰাশি মোকলাই দিয়ে। বিত্ত মন্ত্ৰালয়ে জাৰি কৰা এক প্ৰেছ বিজ্ঞপ্তি অনুসৰি প্ৰবল বৰষুণত ক্ষতিগ্ৰস্ত ৰাজ্য হিচাপে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে মুঠ 22খন ৰাজ্য SDRF শিতানৰ পৰা ধন মোকলাই দিয়াৰ বাবে পৰামৰ্শ দিয়া হৈছিল। পৰামৰ্শমৰ্মে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্য হিচাপে অসমৰ বাহিৰে অৰুণাচল প্ৰদেশলৈ 110.40 কোটি, মণিপুৰলৈ 18.80 কোটি, মেঘালয়লৈ 27.20 কোটি, মিজোৰামলৈ 20.80 কোটি আৰু ত্ৰিপুৰালৈ 30.40 কোটি টকা মোকলাই দিয়া হয়। পঞ্চদশ বিত্তীয় আয়োগে SDRF শিতানত দেশৰ ৰাজ্যসমূহলৈ 2021-22 বিত্তীয় বৰ্ষৰ পৰা 2025-26 বিত্তীয় বৰ্ষলৈ মুঠ 1,28,122.40 কোটি টকা প্ৰদানৰ বাবে প্ৰস্তাৱ আগবঢ়াইছিল আৰু ইয়াৰ ভিতৰত চলিত বিত্তীয় বৰ্ষলৈকে কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে 98,80.80 কোটি টকা ক্ষতিগ্ৰস্ত ৰাজ্যসমূহক প্ৰদান কৰিছে। পৰৱৰ্তী খবৰটো হৈছে নাগালেণ্ডৰ টাইকোৱাণ্ডো দলে চীনৰ দলে স্থাপন কৰা 11 বছৰীয়া অভিলেখ ভংগ কৰি গিনিজ ৱৰ্ল্ড ৰেকৰ্ডত নাম খোদিত কৰিলে। চীনে স্থাপন কৰা 11 বছৰীয়া বিশ্ব অভিলেখ ভংগ কৰি নাগালেণ্ডৰ এটা টাইকোৱাণ্ডো দলে গিনিজ ৱৰ্ল্ড ৰেকৰ্ডত নিজৰ নাম খোদিত কৰিলে আৰু ডিমাপুৰস্থিত ফিট ইন একশ্যন সৰ্বোচ্চ যুদ্ধকলাৰ কিক সহায়কৰ বিশ্ব অভিলেখৰ চিত্ৰনাট্য লিখিছিল আৰু চীনৰ অভিলেখৰ বিপৰীতে 2012 চনত 14 ফুট আৰু 2 ইঞ্চি উচ্চতাৰ কিকেৰে 14 ফুট 5 ইঞ্চি উচ্চতাৰ কিকেৰে এই অভিলেখ সৃষ্টি কৰে ফেট ইন একশ্যন নামৰ এই নাগালেণ্ডৰ টাইকোৱাণ্ডো দলটোৱে। পৰৱৰ্তী খবৰটো হৈছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বুধবাৰে দিয়তাৰে কয় যে সৰ্বাংগীন উন্নয়নৰ সাক্ষী হৈ থকা ৰাজ্যখনত এতিয়া অস্থিৰতা, বিবাদ আৰু অস্থিৰতা অতীতৰ কথা। পৰিসংখ্যাই প্ৰমাণ কৰিছে যে 2014 চনৰ পৰা অসমে সকলো ফ্ৰণ্টতে দ্ৰুত অগ্ৰগতি লাভ কৰি আহিছে আৰু 2 বছৰৰ ভিতৰত মুঠ ৰাজ্যিক ঘৰুৱা উৎপাদনৰ ক্ষেত্ৰত পঞ্জাৱক 16 নং বৃহত্তম ৰাজ্য হিচাপে স্থানচ্যুত কৰাৰ সম্ভাৱনা আছে বুলি FICCIৰ এক অনুষ্ঠানত অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে জনায়।